ছাত্র-ছাত্ৰীসকল নমস্কাৰ মোৰ নাম বিজিৎ দাস তোমালোকে চাই আছা ষ্টাডি উইথ বিজিৎ মই দশম শ্ৰেণীৰ মৌলৰ পৰ্যাপিত শ্ৰেণীবাচন চেপ্টাৰটোৰ ওপৰত আলোচনা কৰি আছিলো আজি মই প্ৰশ্নাৱলী 90 পেজৰ প্ৰশ্নাৱলী প্ৰশ্নখিনি আলোচনা কৰিব ওলাইছো প্ৰথম প্ৰশ্নটো আছে চোৱা আধুনিক পৰ্যাপিত তালিকাই মেণ্ডেলিভৰ পৰ্যাপিত তালিকাত থকা আসোঁৱাহসমূহ কিদৰে দূৰ কৰিছিল এই বিষয়ে মই তোমালোকক আগতেও কৈছো যে মেণ্ডেলিভৰ তালিকাত কি কি আসোঁৱাহ আছিলে মেণ্ডেলিভৰ তালিকাখনত মৌলৰ ভৰসমূহ সুষমভাৱে বৃদ্ধি নহয় আৰু আধুনিক পৰ্যাপিত তালিকাত পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমত সজোৱা হৈছিলে গতিকে পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমটো সুষমভাৱে বৃদ্ধি হয় এক এককৈ বাঢ়ে পাৰমাণৱিক সংখ্যাবোৰ সেইটো এক নম্বৰ দুই নম্বৰ আছিল মৌলবিলাকৰ হাইড্ৰজেনৰ স্থানকলৈ মেণ্ডেলিভৰ পৰ্যাপিত তালিকাত হাইড্ৰজেনক স্থান দিব পৰা অসুবিধা আছিল কাৰণ হাইড্ৰজেনে খাৰ ধাতু মানে প্ৰথম বৰ্গ হাইড্ৰজেন প্ৰথম বৰ্গৰ এইখিনি খাৰ ধাতু বুলি কয় প্ৰথম বৰ্গৰ মৌলখিনিৰ লগতো ধৰ্মৰ মিলে আৰু সোতৰতম বৰ্গৰ মৌলখিনিৰ লগতো হাইড্ৰজেনৰ ধৰ্মৰ মিল আছে গতিকে হাইড্ৰজেনৰ স্থানক লৈ এটা সমস্যা হৈছিলে তিনি নম্বৰ হৈছিলে সমস্থানিকৰ আৱিষ্কাৰ সমস্থানিকৰ আৱিষ্কাৰ সমস্থানিক মানে কি সমস্থানিক হৈছে একেটা মৌলৰে পাৰমাণৱিক সংখ্যা একেই কিন্তু ভৰ বেলেগ বেলেগ ভৰ যদি বেলেগ বেলেগ হয় মেণ্ডেলিভৰ পৰ্যাপিত তালিকাত মৌলসমূহক ভৰৰ বৰ্ধিত ক্ৰমত সজোৱা হৈছিলে যদি একেটা মৌলৰে ভৰ বেলেগ বেলেগ থাকে তেন্তে একেটা মৌলৰ কাৰণে স্থানো বেলেগ বেলেগ লাগিব হাইড্ৰজেনৰ তিনিটা সমস্থানিক আছে প্ৰটিয়াম ডয়টৰিয়াম আৰু ট্ৰিটিয়াম এতিয়া হাইড্ৰজেনৰ কাৰণে স্থান তিনিটা দিব লাগিব গতিকে এইটো এটা সমস্যা হৈছিলে কিন্তু আধুনিক পৰ্যাপিত তালিকাত যিহেতু মৌলসমূহক পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমত সজোৱা হৈছিলে গতিকে এই সমস্থানিকৰ সমস্যাটো দূৰ হৈছিলে কিয়নো সমস্থানিকবোৰৰ ভৰ বেলেগ বেলেগ হলেও পাৰমাণৱিক সংখ্যা এটাই গতিকে হাইড্ৰজেনৰ পাৰমাণৱিক সংখ্যা ওৱান সমস্থানিক ইয়াৰ ভৰ বেলেগ বেলেগ হ'ব পাৰে তিনিটা সমস্থানিকৰ ভৰ বেলেগ বেলেগ হলেও পাৰমাণৱিক সংখ্যা ওৱান গতিকে হাইড্ৰজেনৰ স্থান এটাই এনেকৈ আধুনিক পৰ্যাপিত তালিকাই মেণ্ডেলিভৰ পৰ্যাপিত তালিকাৰ আসোঁৱাহসমূহ দূৰ কৰিছিলে এতিয়া দ্বিতীয় প্ৰশ্নটো হ'ল মেগনেচিয়ামৰ দ্বাৰা ৰাসায়নিক বিক্ৰিয়া দেখুৱাব বুলি ভাবা দুটা মৌলৰ নাম লিখিব দিছে দুই নম্বৰ মেগনেচিয়ামৰ দ্বাৰা ৰাসায়নিক বিক্ৰিয়া কোনকেইটা মৌলৈ দেখুৱাব মেগনেচিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান বাৰ টুৱেল্ভ এই তালিকাখন তোমালোকৰ ইতিমধ্যে চাগৈ মনত ৰৈ গৈছে মই ইয়াৰ এটা ভিডিঅ' বনাইছিলো তোমালোকক যদি কোনোবাই চোৱা নাই মই ওপৰত আই বটনটোত দি দিছো তোমালোকে চাই ল'বা এই পৰ্যায়ৰ তালিকাখন কেনেকৈ মনত ৰাখিবা ট্ৰিক্স দিছিলো চাই ল'বা মেগনেচিয়ামৰ পাৰমাণৱিক সংখ্যা টুৱেল্ভ ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস যদি আমি সজাওঁ তেনেহ'লে কি হ'ব প্ৰথম খোলত দুটা দ্বিতীয় খোলত আঠটা তিনি নম্বৰ খোলত দুটা ইলেক্ট্ৰন থাকিব এতিয়া মেগনেচিয়ামৰ দ্বাৰা ৰাসায়নিক বিক্ৰিয়া কোনে দেখাব যাৰ বহীখনত দুটা ইলেক্ট্ৰন থাকে দুটা ইলেক্ট্ৰন যাৰ থাকে সি মেগনেচিয়ামৰ দ্বাৰা ৰাসায়নিক বিক্ৰিয়া দেখুৱাব আৰু আধুনিক পৰ্যায়ৰ তালিকাখন যেতিয়া মই বুজাইছিলো তেতিয়া কৈছিলো যে একেটা বৰ্গতে থকা মৌলবোৰৰ বহিঃকুলৰ ইলেক্ট্ৰনৰ সংখ্যা একেই গতিকে মেগনেচিয়াম দ্বিতীয় বৰ্গত আছে গতিকে মেগনেচিয়ামৰ বহিঃকুলত দুটা ইলেক্ট্ৰন থাকিলে দুই নম্বৰ বৰ্গৰ গোটেইকেইটা মৌলৰে বহিঃকুলত দুটা ইলেক্ট্ৰন থাকিব গতিকে মেগনেচিয়ামৰ ধৰ্ম দ্বিতীয় বৰ্গত থকা গোটেইকেইটাৰে লগত ধৰ্মৰ মিল আছে তাৰমানে দুটা মৌল লিখিব দিছে আমি বেৰিয়াম লিখিব পাৰোঁ কেলছিয়াম লিখিব পাৰোঁ বেৰিলিয়াম লিখিব পাৰোঁ কেলছিয়াম লিখিব পাৰোঁ ষ্ট্ৰনজিয়াম লিখিব পাৰোঁ বেৰিয়াম লিখিব পাৰোঁ যিকোনো দুটা লিখি দিলেই হ'ল তিনি নম্বৰ কুৱেশ্যনটো চোৱা নাম লিখা বহিৰ্তম কক্ষত এটাকৈ ইলেক্ট্ৰন থকা তিনিটা মৌলৰ নাম লিখিব লাগে বহিৰ্তম কক্ষত এটাকৈ ইলেক্ট্ৰন থকা মৌল কোনবিলাক হ'ব প্ৰথম বৰ্গৰ মৌলকেইটা প্ৰথম বৰ্গৰ মৌলৰ প্ৰতিটোৰে বহিখনত এটাকৈ ইলেক্ট্ৰন থাকে দ্বিতীয় বৰ্গৰ দুটাকৈ ইলেক্ট্ৰন থাকে তৃতীয় বৰ্গৰ তিনিটাকৈ ইলেক্ট্ৰন থাকে মানে এনেকে আছিলে গতিকে যিকোনো দুটা নাম লিখি দিলে হ'ল হাইড্ৰজেন লিথিয়াম ছডিয়াম তিনিটা লিখিব দিছে দুটাৰে দিছে দুটা বা তিনিটা যিয়ে দিয়ক প্ৰথম বৰ্গৰ মৌলখিনিৰে বহিৰ্তম কক্ষত এটাকৈ ইলেক্ট্ৰন থাকে চি নম্বৰটো দিছে পৰিপূৰ্ণ বহিৰ্তম কক্ষ থকা তিনিটা মৌলৰ নাম পৰিপূৰ্ণ বহিৰ্তম কক্ষ কাৰ থাকে একেবাৰে শেষৰ খোলটোৰ শেষৰ বৰ্গটোৰ ওঠৰতম বৰ্গৰ মৌলখিনিৰ বহিৰ্তম ইলেক্ট্ৰনৰ সংখ্যা পূৰ্ণ হৈ থাকে
হাইড্রোজেনৰ হিলিয়ামৰ দুই থাকে দুই হিলিয়ামৰ দুই মানে কি যেহেতু প্ৰথম হ'ল দুটা ইলেক্ট্ৰন থাকে থাকিব পাৰে গতিকে হিলিয়ামৰ বহিঃকূলটো পূৰ্ণ হৈ থাকে বহিঃকূল মানে প্ৰথম কূলটোৱে তাৰ বহিঃকূল নিয়নৰ আঠটা থাকে আৰ্গনৰ আঠটা প্ৰত্যেকটোৰে আঠটাকৈ ইলেক্ট্ৰন ভৰ্তি হৈ থাকে বহিঃকূলটো পৰিপূৰ্ণ হৈ থাকে অকল হিলিয়ামৰ বাহিৰে হিলিয়ামৰ যিহেতু প্ৰথম বৰ্গতে প্ৰথম কূলতে থাকে গতিকে হিলিয়ামো হিলিয়ামৰ দুই ইয়াৰ বহিৰ্তম কক্ষটো পৰিপূৰ্ণ হৈ থাকে মানে পৰিপূৰ্ণ বহিৰ্তম ইলেক্ট্ৰন থকা মৌলকেইটা হ'ল হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন আৰু ৰেডন তাৰে দুটাৰ নাম লিখিব দিছে তিনিটাৰ নাম লিখিব দিছে তিনিটাৰ নাম লিখি দিবা চাৰি নম্বৰ কুৱেশ্যনটো আছে লিথিয়াম ছডিয়াম পটেছিয়াম এই আটাইকেইটা ধাতু লিথিয়াম ছডিয়াম পটেছিয়াম এই আটাইকেইটা ধাতু ইহঁতে পানীৰ সৈতে বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ মুক্ত কৰে এই মৌলকেইটাৰ পৰমাণুৰ কিবা সাদৃশ্য আছেনে আছে সাদৃশ্য আছে হাইড্ৰজেন লিথিয়াম ছডিয়াম ইহঁতৰ কি সাদৃশ্য আছে তোমালোকে কোৱাচোন ইহঁত একেটা বৰ্গতে আছে তাৰমানে একেটা বৰ্গতে থকা মানে কি ইহঁতৰ বহিৰ্তম কক্ষত এটাকৈ ইলেক্ট্ৰন আছে মানে ইহঁতৰ বহিৰ্তম কক্ষত এটাকৈ ইলেক্ট্ৰন আছে ইহঁতৰ এইটোৱে সাদৃশ্য আৰু ইহঁতে একেই ৰাসায়নিক বিক্ৰিয়া দেখুৱাব প্ৰথম বৰ্গত থকা মৌলবিলাকে একেই ৰাসায়নিক বিক্ৰিয়া দেখুৱাব কিয়নো ইহঁতৰ বহিৰ্তম কক্ষত একেই ইলেক্ট্ৰন অৰ্থাৎ এটা ইলেক্ট্ৰন থাকে এবাৰ আহিলে হিলিয়াম এটা নিষ্ক্ৰিয় গেছ বি টু ফ'ৰ বি টু হিলিয়াম এটা নিষ্ক্ৰিয় গেছ আৰু নিয়নো এটা নিষ্ক্ৰিয় গেছ ইহঁতৰ পৰমাণুৰ মাজত কিবা সাদৃশ্য আছেনে হিলিয়াম আৰু নিয়ন হিলিয়াম আৰু নিয়নৰ মাজত কি সাদৃশ্য আছে অলপ আগতে কৈ গৈছিলো মই ইহঁতৰ বহিঃকূলটো পৰিপূৰ্ণ হৈ থাকে হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন ইহঁতৰ বহিঃকূলটো পৰিপূৰ্ণ হৈ থাকে এইটোৱে সিহঁতৰ মাজত মিল আছে এবাৰ নেক্সট কুৱেশ্যনটো আধুনিক পৰ্যায়বিক তালিকাত থকা ফাইভ নাম্বাৰটো আধুনিক পৰ্যায়বিক তালিকাত থকা প্ৰথম দহটা মৌলৰ ভিতৰত কোনকেইটা ধাতু প্ৰথম দহটা মৌলৰ ভিতৰত কোনকেইটা ধাতু এতিয়া প্ৰথম দহটা বুলি ক'লে আমি ক'ৰ পৰা হিচাপ কৰিম এক নম্বৰ কোনটো হাইড্ৰজেন দুই নম্বৰ হিলিয়াম তিনি নম্বৰ লিথিয়াম চাৰি নম্বৰ বেৰিলিয়াম এনেকে যাব হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লৰিন আৰু নিয়ন নিয়নলৈকে দহ মানে পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমত যিহেতু সজোৱা হৈছে আমি পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমতে আমি মাতিব লাগিব হাইড্ৰজেনৰ পৰা ধৰি নিয়নলৈকে দহ ইহঁতকেইটাৰ ভিতৰত কোনকেইটা ধাতু কোনকেইটা ধাতু হ'ব লিথিয়াম আৰু বেৰিলিয়াম তোমালোকৰ কিতাপত তোমালোকে যদি চাব পাৰা কিতাপত পৰ্যায়বৃত্ত তালিকাখন যিখন দিয়া আছে 86 পেজত চোৱা ইয়াতে ধাতু আৰু অধাতুখিনি ৰং কৰি দিয়া আছে কিতাপত সেউজীয়া কালাৰৰ যিখিনি আছে সেইখিনি আছে ধাতু বাওঁফালৰ মৌলখিনি যিখিনি মৌল আছে বাওঁফালৰ সেইখিনি ধাতু হাইড্ৰজেনৰ বাহিৰে হাইড্ৰজেনটো কিন্তু অধাতু হাইড্ৰজেনটো অধাতু হাইড্ৰজেনৰ বাহিৰে বাওঁফালে থকাখিনি মৌলখিনি ধাতু সোঁফালৰ এইফালৰখিনি অধাতু আৰু মাজতে আছে ধাতুকল্পকেইটা ধাতুকল্পকেইটা হালধীয়া ৰংখিনি অধাতু আৰু যিটো পিংক কালাৰ আছে সেইখিনি আছে ধাতুকল্প ধাতুকল্প হৈছে ধাতু আৰু অধাতুৰ মাজৰে বা ধাতু আৰু অধাতুৰ দুইটাৰে ধৰ্ম দেখুৱায় এতিয়া প্ৰথম দহটাৰ ভিতৰত কোনকেইটা ধাতু হ'ব প্ৰথম দহটাৰ ভিতৰত লিথিয়াম আৰু বেৰিলিয়ামেই আছে ধাতু এইবাৰ নেক্সট কুৱেশ্যন আধুনিক পৰ্যায়বৃত্ত তালিকাত স্থান বিবেচনা কৰি তলৰ মৌলকেইটা কোনটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব বুলি ভাবা কোনটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব আমাক দিয়া আছে কি কি গেলিয়াম জাৰ্মেনিয়াম আৰ্চেনিক এইকেইটা দিয়া আছে ৰবা এইকেইটা মৌল দিয়া আছে চোৱা এইকেইটাৰ ভিতৰত কোনটো আটাইতকৈ ধাতৱ ধৰ্মী মই কৈছিলো যে ধাতৱ ধৰ্মটো বাওঁফালৰ পৰা আধুনিক পৰ্যায়ৰ তালিকাত যেতিয়া ধৰ্মৰ কথা কৈছিলো ধৰ্মকেইটাৰ কথা কওঁতে কৈছিলো যে ধাতৱ ধৰ্মটো বাওঁফালৰ পৰা সোঁফাললৈ গ'লে মানে পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফালে গ'লে ধাতৱ ধৰ্মটো কমি যায় আনহাতে ওপৰৰ পৰা তললৈ আহোঁতে ধাতৱ ধৰ্মটো বাঢ়ে ওপৰৰ পৰা বৰ্গ এটাত ওপৰৰ পৰা তললৈ আহোঁতে ধাতৱ ধৰ্ম বাঢ়ি যায় আনহাতে বাওঁফালৰ পৰা সোঁফাললৈ গ'লে পৰ্যায় এটাত ধাতৱ ধৰ্ম কমে এতিয়া এইকেইটা মৌল ক'ত আছে চাওঁ গেলিয়াম জাৰ্মেনিয়াম আছে নেকি এইকেইটা
চাৰি নম্বৰ পৰ্যায়ত আছে আৰু বেৰেলিয়ামটো আছে দ্বিতীয় পৰ্যায়ৰ দুই নম্বৰ বৰ্গত এতিয়া এইফালে বাওঁফালৰ পৰা সোঁফাললৈ যাওঁতে এইফালে চোৱা বাওঁফালৰ পৰা সোঁফাললৈ যাওঁতে সিহঁতৰ ধাতৱ ধৰ্মটো কমি যাব কোনটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী বুলি সুধিছে এইকেইটাৰ ভিতৰত এইকেইটা এই চাৰিটাৰ ভিতৰত এইটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব কাৰণ ই বাওঁফালে আছে কিন্তু বেৰেলিয়ামটো ইহঁততকৈও বাওঁফালে আছে কিন্তু ওপৰতো আছে আকৌ বাওঁফালৰ পৰা সোঁফালে গ'লে ধাতৱ ধৰ্ম কমে মানে বাওঁফালৰখিনি বেছি ধাতৱ ধৰ্মী হ'ব আকৌ ওপৰৰ পৰা তললৈ ধাতৱ ধৰ্ম বাঢ়ে তাৰমানে ওপৰৰ পৰা তললৈকে ধাতৱ ধৰ্ম বাঢ়ে কিন্তু বেৰেলিয়ামটো যিহেতু একেবাৰে বহুত ইহঁতকৈ বহুত দূৰত আছে ই বেছি ধাতৱ ধৰ্মী হ'ব বেৰেলিয়ামটো ওপৰলৈ কেইঘৰ আছে দুঘৰ ওপৰত আছে কিন্তু বাওঁফাললৈ কিমান ঘৰ আছে বহুত কেইঘৰ বাওঁফালে আছে বেছি বাওঁহাতে অৱস্থিত গতিকে বেৰেলিয়ামটো আটাইতকৈ বেছি ধাতৱ ধৰ্মী হ'ব তেনেহ'লে প্ৰশ্নাৱলী প্ৰশ্নকেইটা শেষ হৈছে তোমালোকে নিশ্চয় বুজি পাইছা যদি বুজি পোৱা নাই তেনেহ'লে মোক কমেণ্ট কৰিবা মই আকৌ বুজি নোপোৱা প্ৰশ্নকেইটাৰ ওপৰত আলোচনা কৰিম এতিয়া মই নেক্সট ভিডিঅ'টো মই অনুশীলনী প্ৰশ্নখিনি মই ইয়াৰ নেক্সট ভিডিঅ'ত আলোচনা কৰিম যদি মোৰ ভিডিঅ'খিনি চাই ভাল লাগে তোমালোকে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা নতুনখিনিৰ কাৰণে কৈছোঁ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা ধন্যবাদ।